নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম আৰু প্ৰথমতে আজি বহাগ বিহুৰ সকলোকে শুভেচ্ছা জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে ভালদৰে আছে সুস্বাস্থ্য লৈ আছে আৰু ঘৰতে আছে আৰু ময়ো এতিয়া জাৰ্মানীতে আছোঁ ইয়াতে বিহু বুলি একো স্পেচিয়েল নাই মই কেইটামান পিঠা চিঠা বনালোঁ আৰু ঘৰলৈ বহুত মনত পৰিছে এইবাৰ প্ৰথম বিহুত মই অসমত নাই চাগে আৰু সেইকাৰণে বহুতেই বেয়া লাগিছে তথাপিও এতিয়া ইমান এটা ডাঙৰ পৰিস্থিতিৰ মাজত আমি আছোঁ আৰু তথাপিও এটা বেয়াৰ মাজতো ভাল যে আমি সকলোৱে সুস্বাস্থ্য হৈ পেলাই আছোঁ ৰাতিপুৱা উঠি পেলাই যেতিয়া মা দেউতাক সেৱা কৰোঁ বিহুৰ দিনাখন তেতিয়া মনটো বহুতেই ভাল লাগে কিন্তু আজি প্ৰথমবাৰ সেইটো কৰিব পৰা নাই গতিকে ইমান কিবা এটা বহুত এটা ডাঙৰ কাম এৰি থৈ যোৱাৰ নিচিনাই লাগি আছে তথাপিও ৰাতিপুৱা উঠি সোনকালে গা চা ধুই মুগাৰ সাজ পিন্ধিছোঁ যেতিয়া বিহু লাগিছে আৰু সকলোকে ফোন কৰি পেলাই সেৱা জনাইছোঁ শুভেচ্ছা জনাইছোঁ ৰাতিপুৱা শৰাই এখনো আগবঢ়ালোঁ ভগৱানলৈ আৰু আজি যিহেতু গোঁসাই বিহু গতিকে সেয়াই কৰি আছোঁ আৰু আশা কৰোঁ সকলোৱে ভালে আছে সকলোৰে সুস্বাস্থ্য হৈয়ে আছে আৰু সকলো ঘৰত আছে বিহু বুলি ৰাতিপুৱা দৈ চিৰা খালোঁ আৰু শেষত আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পাই আছে তেতিয়াহ'লে শ্বেয়াৰ কৰিব লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু মোৰ যিমান ছাবস্ক্ৰাইবাৰ আছে হেপী বিহু টু অল আশা কৰোঁ এইটো বছৰ সকলোৱে ভাল হয় আৰু সকলোৱে যি কামনা কৰিছে ভগৱানৰ ওচৰত সকলো ফুলফিল হয় যাতে আৰু শেষত ৰঙালী বিহুৰ শুভেচ্ছা আকৌ এবাৰ দিলোঁ নমস্কাৰ আৰু বিহু বুলি এফাকি বিহু গাওঁ বুলি ভাবিছোঁ উই উটি কৈছে নেহৰ ঐ মুগাৰে মহুৰা ঐ তাতো কৈছে নে হৰৈ মাকো ঐ তাতো কৈছে নেহৰ ঐ বহাগৰ বিহু ঐ নেপাতি কেনে কৈ থাকো জানৈ পূবেদি ওলালে জানৈ ৰঙাকৈ বেলিটি
জানৈ ৰঙাকৈ বেলিটি জানৈ পশ্চিমেৰে ওলালে জোন জানৈ সঁচাকে সুধিছো জানৈ মিছাকৈ নকবা জানৈ মিছাকৈ নকবা জানৈ তোমাৰনো মৰমীয়াল কোন টুকটুকি মাইনা থাকথাকি কইনা তোমালোকৰ ঘৰলৈ টুকটুকি মাইনা থাকথাকি কইনা সদায় যাব পাৰো মই টুকটুকি মাইনা থাকথাকি কইনা যদি দিয়া মৰমৰ যদি দিয়া মৰমৰ মাত ও তেতেৰি লেতেৰি ডেকালৰ চুপতি ও বোলো মুখতে মিঠা মিঠা হাঁহি ও বোলো হয় ও তেতেৰি লেতেৰি ডেকালৰ চুপতি ও বোলো মুখতে মিঠা মিঠা হাঁহি ঐ আজিকালি ল'ৰাবোৰক ঐ জোকাবকে নোৱাৰি চুচুৰাই ঐ নিব যেন লাগে নোহালি চাপি ঐ চাচো নুহলি কাঠি ঐ নিয়ৰতে তিয়াই যাওঁ ভৰি নোহালি চাপি ঐ চাচো নুহলি কাঠি ঐ নিয়ৰতে তিয়াই যাওঁ ভৰি ঐ গাখীৰৰ গোৱালে নকয় সঁচা কথা গাখীৰত পানীৰেও বলি ও বোলো হয় ঐ গাখীৰৰ গোৱালে নকয় সঁচা কথা গাখীৰত পানীৰেও বলি ঐ আজিকালি ল'ৰাই নকয় সঁচা কথা ঐ দুজনীকৈ ভালে পাওঁ বুলি নোহালি চাপি ঐ চাচো নুহলি কাঠি ঐ নিয়ৰতে তিয়াই যাওঁ ভৰি নোহালি চাপি ঐ চাচো নুহলি কাঠি ঐ নিয়ৰতে তিয়াই যাওঁ ভৰি নমস্কাৰ